নিখা গুৱাহাটীত উপস্থিত মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ডে মুম্বাইৰ পৰা বিশেষ বিমানযোগে আহি উপস্থিত হয় গুৱাহাটীত পৰিয়ালৰ লগতে এটি 13 জনীয়া দল আহিছে মুখ্যমন্ত্ৰী গৰাকীৰ হৈতে নিৰ্বাচনৰ পূৰ্বে শক্তিপীঠ কামাখ্যা দৰ্শন কৰাৰ উদ্দেশ্যে উপস্থিত হৈছে তেওঁ গুৱাহাটীত বৰজৰ বিমানবন্দৰৰ পৰা পুনে পুনে হোটেল ৰেডিসন লৈ ৰাওনা একনাথ সিন্ডে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হৈতে বৈঠকত মিলিত হ'ব একনাথ সিন্ডে যে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি গুৱাহাটী আহিছে তেখেতে মহাকালি ৰাতিপুৱা কামাখ্যা দৰ্শন কৰিব আৰু দৰ্শন কৰি তেখেতে উভতি যাব চৰকাৰৰ হৈ তেখেতক আদৰণি জনাবৰ কাৰণে মই এয়াৰপোৰ্টলৈ আহিছিলোঁ আৰু তেখেতে মানে নিৰ্বাচনৰ মনোনীয় পত্ৰ দিয়াৰ আগতে কামাখ্যা দৰ্শন কৰিছে কাৰণ চৰকাৰ অসমৰ পৰাই গঠন কৰা হৈছিল তেনেকৈ ঠিকেই আছে তেনেকৈ নহয় চৰকাৰ অসমৰ পৰা গঠন হোৱা নাই মহাৰাষ্ট্ৰ চৰকাৰ মহাৰাষ্ট্ৰতে গঠন হৈছে মা কামাখ্যা শক্তিপীঠত তেখেতে পূজা দিব আহিছে তেখেতক আদৰিবলৈ মই এয়াৰপোৰ্টত আহিছোঁ মা কামাখ্যা কা দৰ্শন কে লিয়ে আয়ে হম লোগ আৰু কল দৰ্শন লেংগে আশীৰ্বাদ লেংগে सर आज आपसे बात करेंगे सर आप लोग का एक लिस्ट आज निकाला है आज हाँ उम्मीदवारों का क्या बोलना है सर अब ये पहली लिस्ट है हाँ जी आप फिर दूसरी आ जाएगी और फिर चुनाव आ जाएगा फिर चुनाव लड़ेंगे और महायुति जीतेगी जोर से ताकत से सर कल सीएम को आप मीटिंग है क्या सीएम से अरे अभी कल दर्शन है सीएम साहब यहाँ है बाहर है सीएम साहब भी दौरे पे है झारखंड में और अभी मुझे हरियाणा के शपथ विधि में मिले थे हमारी बातचीत हुई थी हमारी बातचीत हो रही होती रही थी तो इसलिए आप सब लोगों को मैं बहुत बहुत शुभकामनाएं